নহয় নাই হাঁহা নহয় হাঁহিছা কিয় তুমি হোৱাৰ কাৰণে হাঁহিছো মই আজি জীৱনটো ওলাই যাবলৈ পালোহে কৰোতে চোৰ পুলিচ খেলিছিলা নে পুলিচ তেওঁ ইয়াত চোৰ পুলিচ খেলি গ'ল মানে তেওঁ পুলিচ তুমি চোৰ নহয় মই পুলিচ তেওঁ চোৰ তুমি এনেই ভয় খাইছা মই ভয় খালো দেই আজি যোৱা আহিলা আহিলা